তৃতীয় পৰ্যায়ৰ এটা ভয়ংকৰ আখোৱালৈ আমি আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। গুৱাহাটীত ইতিমধ্যে মনোনয়ন পত্ৰ গ্ৰহণ কৰা হ'ল, সমাপ্ত কৰা হ'ল আৰু নিৰীক্ষণ কৰি যিসকল প্ৰাৰ্থীক উত্তীৰ্ণ বুলি ঘোষণা কৰা হ'ল সেইসকল প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে। কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ ডাঙৰীয়ানীৰ এফিডেফিটত কেইবাটাও আখোৱা থকাৰ পাছতো নিৰপেক্ষ ভূমিকা পালন নকৰি নিৰ্বাচন আয়োগৰ নিৰ্বাচনী বিষয়াই সম্পূৰ্ণৰূপে নীতি বহিৰ্ভূতভাৱে তেখেতৰ মনোনয়নখন গ্ৰহণ কৰিল। এতিয়া আমি এটা এটাকৈ কি কি আখোৱা আছিল আপোনালোকক দেখুৱাব খুজিছোঁ, তাৰ পৰা আপোনালোকৰ স্পষ্ট হ'ব। এইখন হ'ল আমাৰ নিৰ্বাচন আয়োগে প্ৰস্তুত কৰি উলিওৱা সম্পূৰ্ণ ফৰ্মেট, যি ফৰ্মেটটো আপোনালোকে ইতিমধ্যে দেখাই পাইছে। আপোনালোকক মই আৰু এবাৰ দেখুৱাব খুজিছোঁ, এইখন হ'ল ফৰ্ম টু এ। ফৰ্ম টু এখন দেখিছেনে, নমিনেশ্যন পেপাৰ, এখন এফিডেফিট হয়। এই এফিডেফিটখনৰ এই নমিনেশ্যন পেপাৰৰ পৰা নমিনেশ্যন পেপাৰৰ লগত আমাৰ এখন এফিডেফিট আছে, এফিডেফিট টু বি ফাইল্ড আপ বাই কেণ্ডিডেট, এখন ফৰ্ম 26। সেই ফৰ্ম 26ৰ যেতিয়া আমি দ্বিতীয় পৃষ্ঠালৈ আহোঁ, এই দ্বিতীয় পৃষ্ঠাত আপোনালোকে দেখা পাইছে পথালি পথালিকৈ 1, 2, 3, 4 এই কঠালিবোৰ আছে। এইটো ফৰ্মেট, এইফালে উকা বগা, এইফালে উকা বগা, এইফালে উকা বগা, ইয়াত পথালি পথালিকৈ দি থোৱা আছে। আৰু এই এতিয়া আমি মীৰা বৰঠাকুৰ ডাঙৰীয়ানীৰ প্ৰথম যিখন এফিডেফিট ফাইল কৰিছিল আৰু এখন নীতি বহিৰ্ভূতভাৱে ফাইল কৰিলে, এই দুখনত আপোনালোকে চাওক একেবাৰে নিমিলে, সাল সলনি কৰি পেলাইছে, নট এপ্লিকেবল। এই এনেকুৱা যেনেকৈ ইয়াত পথালি পথালিকে আছিল, ইয়াতো থকাটো অত্যন্ত দৰকাৰী, এইটোৱে হ'ল নিয়ম। ঠিক তেনেকৈ এইফালেও আপোনালোকে দেখা পাব, কোনো ধৰণৰ নীতি নিয়ম নামানি তেওঁ সম্পূৰ্ণৰূপে নিজৰ হিচাপত গোটেই কোঠালিবোৰ আঁতৰাই দিছে। এইটো হ'ল প্ৰথম বিশেষ গুৰুত্বপূৰ্ণ অভিযোগ। এতিয়া আমি আহোঁ দ্বিতীয় গুৰুত্বপূৰ্ণ অভিযোগটোলৈ। আপোনালোকে জানে এখন শপতনামা যেতিয়া আমি আদালতলৈ গৈ শপতনামা এখন তৈয়াৰ কৰোঁ, তাত আমাক চিনাক্তকৰণ কৰিবলৈ এজন ব্যক্তিৰ দৰকাৰ হয়, যিজন সাধাৰণতে অধিবক্তা হয় বা আইডেণ্টিফাইড লয়াৰ হ'ব লাগে। এতিয়া এইখনত যেতিয়া আমি দেখা পাওঁ, আমি প্ৰথম যিখন তেখেতে এফিডেফিট ফাইল কৰিলে তাত সুন্দৰভাৱে আমি দেখা পাওঁ এই আইডেণ্টিফাইড বাই অধিবক্তাৰ নাম আছে। কিন্তু কালি অনৈতিকভাৱে যিখন ফাইল কৰিল তাত কোনো ধৰণৰ সম্পূৰ্ণৰূপে আইডেণ্টিফিকেশ্যন নাই। এইটো হৈ গ'ল আমাৰ দ্বিতীয় ডাঙৰ অভিযোগ। তৃতীয় অভিযোগ হ'ল, যেতিয়া এখন নিৰ্বাচন বা যিকোনো ডকুমেণ্ট তৈয়াৰ কৰা হয় তাত ছেকেণ্ড পাৰ্টিৰ নাম সদায় থাকিব লাগে। প্ৰথমখন আপোনালোকে চাব, ছেকেণ্ড পাৰ্টি, ফাৰ্ষ্ট পাৰ্টি, ছেকেণ্ড পাৰ্টিৰ নাম আছিল, ফাৰ্ষ্ট পাৰ্টিৰ নামটো আছিল, আপোনালোকে দেখা পাব, ফাৰ্ষ্ট পাৰ্টি মীৰা বৰঠাকুৰ গোস্বামী। আৰু ছেকেণ্ড যিখন দ্বিতীয়খন এফিডেফিট ফাইল কৰিল তাত কিন্তু ফাৰ্ষ্ট পাৰ্টিৰ নাম নাই। এই দুয়োখন এফিডেফিটে আখোৱাপূৰ্ণ আৰু সম্পূৰ্ণৰূপে নীতি বহিৰ্ভূত। কথাটো হ'ল গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী নিৰ্দলীয় আৰু দলৰ দুগৰাকী প্ৰাৰ্থীৰ মনোনয়ন প্ৰত্যাহাৰ কৰা, মনোনয়ন বৰখাস্ত কৰা হ'ল, কাৰণ মনোনয়নখন সম্পূৰ্ণৰূপে তেখেতসকলৰ ভুল আছিল। যদি তেওঁলোকৰ মনোনয়ন পত্ৰ ভুল থকাৰ পাছত কেঞ্চেল কৰা হ'ল, তেতিয়াহ'লে এইগৰাকী প্ৰাৰ্থীৰ কংগ্ৰেছ দলৰ কেলেই কেঞ্চেল কৰা নাই। তৃতীয় কথাটো হ'ল, এইটো আৰু গুৰুত্বপূৰ্ণ বিষয়, আপোনালোকে মন কৰিব, চহী দুটা মিলিব সদায়ে লাগে। কিন্তু আমি দেখা পাইছোঁ যেতিয়া আমি এই গোটেই মনোনয়ন পত্ৰখনৰ লগত সংলগ্ন কৰাখন সম্পূৰ্ণৰূপে চালি জাৰি চাওঁ, তেতিয়াহ'লে এই দুয়োটা চহীয়ে নিমিলে। এইটো আপোনালোকে মন কৰিছে, এই দুয়োটা চহীৰ মই নিদৰ্শন আপোনালোকৰ চকুৰ আগত দাঙি ধৰিছোঁ। দুয়োটা নিদৰ্শন আপোনালোকে মন কৰক, অকণমান ক্লজিং কৰক, তেতিয়া দেখিবলৈ সহজ হ'ব, এই দুয়োটা চহী নিমিলে। এতিয়া দুয়োটা চহী নিমিলে। এতিয়া কথাটো হ'ল আমাৰ স্বচ্ছ আৰু স্বচ্ছ তথা সুৰক্ষিত নিৰ্বাচন নিৰীক্ষণ সমিতিৰ তৰফৰ পৰা মই একম সনাতন ভাৰত দলৰ মনোনীত প্ৰাৰ্থী, স্বীকৃতপ্ৰাপ্ত প্ৰাৰ্থী অমিতা শৰ্মা আৰু আমাৰ লগত উপস্থিত আছে কাজী নেকিব আহমেদ, তেখেতেও নিৰ্দলীয় স্বতন্ত্ৰ প্ৰাৰ্থী, আমি সম্পূৰ্ণৰূপে আখোৱাটোৰ বিৰুদ্ধাচৰণ কৰিছোঁ, আমি নিৰ্বাচন আয়োগৰ পৰা ন্যায় বিচাৰিছোঁ আৰু ইয়াত কেইটামান অপৰাধিক বিষয়ত আখোৱা আছে যিটো আমি ন্যায়ালয়ৰ দ্বাৰস্থ হ'ম। আমাৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে অভিযোগ এয়াই হ'ল কি, আপুনি ইমান সন্মানীয় গুৰুত্বপূৰ্ণ আসন এখনত সকলো বুজি পাই, সকলো জনা বুজাৰ পাছতো আপুনি একেটাই ভুল বাৰে বাৰে কৰি আছে আৰু এয়া সম্পূৰ্ণৰূপে অনৈতিক,
নির্বাচনী বিষয়ের প্রতি আমার অভিযোগ হল কি আপনাদের মীরা বৰঠাকুৰৰ ক্ষেত্রত কংগ্রেসের ক্ষেত্রত কেলে নিরপেক্ষ ভূমিকা পালন করা নাই, বারে বারে তেখেতক দুখন এফিডেভিট জমা করবলৈ দিছে। সেই দ্বিতীয়খনতো ভুল মানি ললো, বাৰু নিজৰ প্ৰভাৱ খটুৱাই দ্বিতীয়খন গ্ৰহণ কৰাই ললে, কিন্তু দ্বিতীয়খনো ভুল, ভুলটো অতৰাই দিলো আমি মানি ললোহেঁতেন। যিখন দ্বিতীয় এফিডেভিট দিয়া হৈছে সেইখনো ভুল। এতেকে আমাৰ স্পষ্ট কথা আপোনালোকে গম পাইছে, ভাৰতবৰ্ষৰ বৰ্তমান মন্ত্ৰী আৰু MP ৰাজীৱ চন্দ্ৰশেখৰ, তেখেত মন্ত্ৰী আছে বৰ্তমানৰ গৰ্মেণ্টখনত, তেখেতৰ এফিডেভিটৰ ভুল উলিয়াই দলে আপত্তি কৰাৰ কাৰণে, ৰাইজৰ ফালৰ পৰা দলৰ ফালৰ পৰা আপত্তি হোৱাৰ বাবে নিৰ্বাচন আয়োগে তেখেতৰ অভিযোগটো CBDT লৈ প্ৰেৰণ কৰিছে। এতেকে আমি এই ক্ষেত্ৰত উচিত ন্যায় বিচাৰিছোঁ।